এইটো হল এটা লিথিয়াম ব্যাটারি আপোনাৰ ফোনত যেটো ব্যাটারি আছে আৰু এই ব্যাটারিটো সেম জাস্ট ইয়াৰ শেপটো বেলেগ বেলেগ হয় ফোনৰ ব্যাটারিটো ফ্ল্যাট হয় আৰু ইয়াতে আপোনালোকে দেখা পাইছে এটা পাইপৰ দৰে ব্যাটারি সো ব্যাটারি এজ ইট ইজ সেম হয় দুটাই তো এই যে লিথিয়াম ব্যাটারি আছে ইয়াৰ ভিতৰত কি কি থাকে আপোনালোকে জানেনে বা কেতিয়াও চাই পাইছেনে সো এই ভিডিওটোত মই এই ব্যাটারিটোক অপাৰেশন কৰিবলৈ গৈ আছো দেন ময়ো জানিম এণ্ড আপোনালোককো জনাই দিম যে এই লিথিয়াম ব্যাটারিৰ ভিতৰত থাকে কি কি সো বলক আমি ভিডিওটিতে স্টার্ট কৰো আৰু এই অপাৰেশনটো কৰাৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ সামগ্ৰীৰ প্ৰয়োজন হ'ব প্ৰথমতে ফাইল আণ্ডা এই বস্তু তো এতিয়া কৰি ৰাখিছো এণ্ড দেন ফাৰ্ষ্ট গ্লোভছ কাৰণ ইয়াৰ ভিতৰতো এচিড থাকে আৰু বহুত কিবা কিবি কেমিকেল থাকে তো যাৰ কাৰণে সেফটি ফাৰ্ষ্ট তো গ্লোভছ পিন্ধি ললো চাওক এইটো এটা এক্টিভ কেপাচিটৰ হয় যাক আমি আমাৰ ভাষাত ফেনৰ বেটাৰী বুলি কওঁ তো যি কি নহওক দেখা পাইছে ইয়াতে এক্টিভ হয় তো প্ৰথমতে ইয়াক আমাৰ যেটো বাহিৰৰ আউটাৰ যেটো কভাৰ আছে হেতুক আমাৰ কাটিব লাগিব তেতিয়াহে আমি ভিতৰৰ বস্তুখিনি দেখিব Oh, guys. Ya চাওক এটা লিথিয়াম ব্যাটারিৰ ভিতৰত কি আছে জাস্ট পেপাৰ আৰু বেলেগ একো নাই এটা দেখিবলৈ পাইছেনে জাস্ট পেপাৰ আপুনি যদি মোবাইলৰ ব্যাটাৰি এটা এক্সট্ৰাক্ট কৰে বা মোবাইলৰ ব্যাটাৰি যদি এটা অপাৰেশন কৰে এনেকে সেম এনেকুৱা ধৰণৰ আপোনালোকে পেপাৰ দেখিবলৈ পাব এই আপোনালোকে ডায়াগ্ৰাম চাওক এই যি দুটা তার আছে এই দুটা চাওক এটা নেগেটিভ চাৰ্জ কানেকশ্যন এটা পজিটিভ চাৰ্জ কানেকশ্যন এণ্ড ইয়াৰ ভিতৰত চাওক প্ৰথমতে ডাই ইলেক্ট্ৰিক এণ্ড মেটেল প্লেট এই দুটা মেইন বস্তু এই দুটাই আমাৰ চাৰ্জটো